মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আলোচনা কৰিবলৈ লৈছো অনুশীলনীৰ 6 নম্বৰ প্ৰশ্নটো 6 নম্বৰ প্ৰশ্নটো দিয়া আছে 8.11 চিত্ৰত এ বি আৰু সি তিনিটা বস্তুৰ দূৰত্ব সময় লেখ দেখুওৱা হৈছে লেখকেইটা অধ্যয়ন কৰি তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া ইয়াতে আমাক লেখ দিয়া আছে এডাল হ'ল তিনিডাল লেখ দিয়া আছে এডাল বি এডাল হ'ল সি এডাল হ'ল এলে ইয়াতে প্ৰশ্ন সুধিছে তিনিওটাৰ ভিতৰত আটাইতকৈ বেগী কোন এই তিনিওটাৰ ভিতৰত আটাইতকৈ বেগী কোন মানে কোন বেছি দূৰ গ'ল দূৰত্বটো আমি চাব লাগিব এইফালে দূৰত্ব এইফালে সময় এইফালে দূৰত্বটো যদি চাওঁ আমি চবতকৈ ওপৰত কোনডাল লেখ আছে সেই বি লেখডাল বি লেখডাল কম সময়ত বেছি দূৰ গৈছে গতিকে আটাইতকৈ বেগী কাৰণ আমি বি লেখডাল যেতিয়া চাম ইফালে ইমানখিনি সময়ত চবতকৈ বেছি দূৰত আছে আনহাতে এ আৰু চি এই দুডালে সময় বেছি লৈছে 1.6 আৱাৰতকৈ বেছি লৈছে দুইডালে আৰু এইডাল 1.2 আৱাৰতকৈ বেছি লৈছে 1.6 আৱাৰতকৈ কম সময় লৈছে গতিকে আটাইতকৈ বেগী হ'ল বি ছেকেণ্ডত দিছে কেতিয়াবা তিনিওটা পথৰ কোনো বিন্দুত একেলগ হৈছিল নে ইয়াত আমি চালে দেখিম যে তিনিওডালে এটা নিৰ্দিষ্ট বিন্দুত কটাকটি কৰিলেহে আমি ক'ব পাৰিম যে তিনিওডাল ৰেখা এটা বিন্দুত একেলগ হৈছিল যিহেতু ইয়াতে তিনিওডালে ৰেখাই কটাকটি এটা বিন্দুতে কটাকটি কৰা নাই যিহে সেইকাৰণে তিনিওডাল ৰেখা একেলগ হোৱা নাই তাৰ থাৰ্ড প্ৰশ্নটোত দিছে এক বিয়ে পিছ পেলোৱাৰ মুহূৰ্তত চি কিমান দূৰলৈ গৈছিল গতিকে এক বিয়ে পিছ পেলোৱাৰ মুহূৰ্তত এই এক যেতিয়া বিয়ে পিছ পেলাইছিল তেতিয়া চি কিমান দূৰত আছিল এডাল হ'ল চি গতিকে চিৰ মানটো হ'ল চি কিমান দূৰ আছিল 8, 9, 10, 11 প্ৰায় 11 পইণ্ট চামথিং হ'ব এইটো প্ৰায় 10, 10.5 মান হ'ব আৰু একজেক্ট ভেলুটো আমি ইয়াত চাব পৰা নাই কাৰণ ইয়াত সাতটা ঘৰক মানে সাতটা ঘৰত চাৰি মান ধৰিছে মানে এটা দুটা ঘৰক একেও ধৰা নাই দুটা ঘৰতকৈ অলপ কম হ'ব সেইকাৰণে ইয়াত একজেক্ট ভেলটো কৈ দিবলৈ অকণমান অসুবিধা হৈছে তাৰপিছত দিছে চিক পিছ পেলোৱাৰ মুহূৰ্তত বি কিমান দূৰলৈ গৈছিল চিক যেতিয়া পিছ পেলাইছিল তেতিয়া বি কিমান দূৰ গৈছিল চিক পিছ পেলোৱা মুহূৰ্তটো হ'ল এইখিনি মুহূৰ্ত য'ত কটাকটি কৰিছে গতিকে এই সময়ত বি কিমান দূৰত আছিল চৰি আগৰটোত ভুলকৈ ক'লোঁ এক বিয়ে পিছফালৰ মুহূৰ্তত এ ৰেখাডাল হ'ল এডাল এ আৰু বিয়ে পিছফালৰ মুহূৰ্তত এইখিনি মুহূৰ্ত এক বিয়ে পিছফালৰ মুহূৰ্তত চি কিমান দূৰত আছিল চি আছিলে আমাৰ এইফালে চাব লাগিব প্ৰায় 9 ইয়াতে আছিলে প্ৰায় 9 আৰু এইটো হ'ল ডি নম্বৰৰ উত্তৰটো হ'ব চিক পিছ পেলোৱাৰ মুহূৰ্তত চিক পিছ পেলাইছে মানে কোনে পিছ পেলাইছে এ পিছ পেলাইছে গতিকে চিক পিছ পেলোৱাৰ মুহূৰ্তত বি কিমান দূৰত আছিল বি সেইটো প্ৰায় 11 বুলি ক'ব পাৰি আৰু গতিকে ইয়াত উত্তৰকেইটা লিখি দিছোঁ তিনিওটাৰ ভিতৰত আটাইতকৈ বি বেগী কোন বি লেখৰ নতি আটাইতকৈ বেছি গতিকে বিৰ দ্ৰুতি আটাইতকৈ বেছি কেতিয়াবা তিনিওটা পথৰ কোনো বিন্দুত একেলগ হৈছিল নে তিনিডাল তিনিওডাল ৰেখাই এটা নিৰ্দিষ্ট বিন্দুত কটাকটি কৰা নাই গতিকে ৰেখা তিনিডাল পথৰ কোনো বিন্দুত একেলগ হোৱা নাই তাৰপিছৰ প্ৰশ্নটো দিছে এক বিয়ে পিছ পেলোৱা মুহূৰ্তত চিয়ে কিমান দূৰলৈ গৈছিল এক বিয়ে পিছ পেলোৱা মুহূৰ্তত চিয়ে প্ৰায় 9 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিছিল দুই নম্বৰটোত দিছে চিক পিছ পেলোৱা মুহূৰ্তত বি কিমান দূৰলৈ গৈছিল চিক পিছ পেলোৱা মুহূৰ্তত বি কিমান দূৰ গৈছিল বুলি সুধিছে যিহেতু গতিকে এ পিছ পেলাব লাগিব সেইকাৰণে চিক পিছ পেলোৱা মুহূৰ্তত সেইটো বিয়ে নহয় এ পিছ পেলাইছিল এ চিক পিছ পেলোৱা মুহূৰ্তত বি প্ৰায় 6 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিছিল চৰি নেক্সট 7 নম্বৰ কুৱেশ্যনত দিছে
20 মিটার উচ্চতার পৰা বল এটা লাহে কৈ পেলাই দিয়া হল 20 মিটার উচ্চতার পৰা উচ্চতাটো 20 মিটার 20 মিটার ওপৰৰ পৰা বল এটা লাহে কৈ পেলাই দিয়া হল ইয়াৰ বেগ 10 মিটার পৰ সেকেন্ড স্কয়ার হুকম হারত বাহিলে ইয়া টৰণ্টো 10 মিটার পৰ সেকেন্ড স্কয়ার হুকম হারত বাহিছে ই কিমান বেগেৰে ভূমিত পৰিব এই যে মাটিত যেতিয়া পৰিব কিমান বেগেৰে পৰিব কিমান সময়ৰ পিছত ই ভূমিত পৰিব ইয়া এইখিনি দূৰত্ব অতিক্ৰম কৰিবলৈ সময়টো কিমান ল'ব গতিকে ইয়াত আমি পাইছোঁ প্ৰাৰম্ভিক বেগ যিহেতু ওপৰৰ পৰা পেলাই দিছে সেইটো ওপৰত বলটো ধৰি আছিলে আৰু ধৰি থকা মুহূৰ্তত তাৰ ভেলচিটিটো প্ৰাৰম্ভিক বেগটো শূন্য আছিলে গতিকে এই অনুমানটো হ'ব জিৰ' আৰু ত্বৰণটো হ'ল 10 মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ আৰু যিটো দূৰত্ব দূৰত্বটো দিয়া আছে একচুৱেলি উচ্চতাটো দিয়া আছে গতিকে ইয়াত এই উচ্চতাটোৱে ইয়াৰ দূৰত্বটো হ'ব এছ 20 মিটাৰ ই আমাক উলিয়াবলৈ দিছে সময় সেইখিনি দূৰত্ব অতিক্ৰম কৰিবলৈ সময় কিমান ল'ব সময় আৰু অন্তিম বেগ মানে মাটিত পৰা সময়ত ইয়াৰ বেগ কিমান আছিলে অন্তিম বেগ গতিকে এইটো আমি এইটো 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 এইকেইটা দিয়া আছে আৰু ইয়াৰ ভিতৰত যিকোনো এটা আমি যিকোনো এটা যেতিয়া উলিয়াব লাগিব ফিৰমানটো উলিয়াম গতিকে ইয়াতে আমি সূত্ৰটো পাম ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ ইজ ইকুৱেল টু 2a s গতিকে ইয়াত ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ মানটো ইউৰ মানটো 0 2 ইনটু এৰ মানটো 10 এছৰ মানটো 20 গতিকে এইটো আমি ভি স্কুৱেৰ ইজ ইকুৱেল টু দুইৰ লগত 10 পূৰণ কৰিছোঁ 20 ইনটু 20 এইকাৰণে কৰিছোঁ যে আমাক ইয়াত ভি স্কুৱেৰ আছে গতিকে ভি স্কুৱেৰ যেতিয়া আছে এ স্কুৱেৰ ৰুট উলিয়ালে ভিৰ মানটো পাম আমি 20 গতিকে ভিৰ মানটো হ'ল 20 গতিকে মাটি স্পৰ্শ কৰাৰ মুহূৰ্তত বেগ হ'ব মানে অন্তিম বেগ হ'ব 20 মিটাৰ পাৰ ছেকেণ্ড গতিকে আকৌ আমি জানো যে আমি আৰু এটা সূত্ৰ পাইছিলোঁ ভি ইজ ইকুৱেল টু ইউ প্লাছ এ টি যিহেতু আমাৰ টিৰ মানটো সময়টো উলিয়াব লাগে ইউ প্লাছ এ টি এইখিনি বাওঁফালে লিখিছোঁ আৰু এইটো সোঁফালে লিখিছোঁ গতিকে এ টিটো এইফালে লিখিছোঁ এই ইউটো সোঁফালে লৈ গৈছোঁ মাইনাছ ইউ হৈছে গতিকে আমি ইয়াতে অকল টিটো ৰাখিছোঁ এটো এইফালে লৈ আহিছোঁ যিহেতু এটো টিৰ লগত পূৰণ হৈ আছে সোঁফালে অনাৰ লগে লগে এইটো হৰণ হৈ গ'ল এতিয়া আমি মানকেইটা বহুৱাই দিছোঁ ভিৰ মান 20 আমি ইয়াৰ আগত উলিয়াইছিলোঁ যে সেইটোৰ পৰা পালোঁ মাইনাছ ইউৰ মানটো হ'ল 0 আৰু এৰ মানটো হ'ল 10 গতিকে টিৰ মানটো পালোঁ 20/10 2 ছেকেণ্ড গতিকে কেইছেকেণ্ড পিছত মাটি স্পৰ্শ কৰিব গতিকে 2 ছেকেণ্ডৰ পিছত মাটি স্পৰ্শ কৰিব নেক্সট কুৱেশ্যনটো দিছে তলত দিয়া পৰিস্থিতিবোৰৰ ভিতৰত যিবোৰ সম্ভৱপৰ সেইবোৰ উল্লেখ কৰাৰ প্ৰত্যেকৰে একোটাকৈ উদাহৰণ দিয়া স্থিৰ ত্বৰণ কিন্তু শূন্য বেগৰ বস্তু ত্বৰণটো স্থিৰ হৈ থাকিব নিৰ্দিষ্ট এটা ত্বৰণত গতি কৰিব কিন্তু বেগটো শূন্য হ'ব শূন্য বেগৰ বস্তু গতিকে এইটো সম্ভৱপৰ হ'ব কেতিয়া হ'ব আমাক উদাহৰণ দিব লাগিছে যেতিয়া বস্তু এটা উলম্ব দিশত ওপৰলৈ মাৰি পঠিওৱা হয় ইয়াৰ সৰ্বোচ্চ উচ্চতাত বেগ শূন্য হয় তেতিয়া আমাৰ এনেকৈ ওপৰলৈ মাৰি পঠিওৱা হয় তেতিয়া তাৰ কি হয় সৰ্বোচ্চ উচ্চতাত বস্তুটো সেই পৰ্যায়লৈ গতি কৰি থাকে যেতিয়ালৈকে তাৰ গতিবেগটো শূন্য নহয় গতিকে উচ্চতাত বেগ শূন্য হয় কাৰণ বস্তুটো ক্ষন্তেক সময়ৰ বাবে ৰৈ যায় কিন্তু ইয়াৰ ওপৰত মাধ্যাকৰ্ষণিক বলৰ বাবে ত্বৰণ সমান হ'ব অৰ্থাৎ 9.8 মিটাৰ পাৰ ছেকেণ্ড হ'ব গতিকে ইয়াত কি হয় ত্বৰণটো যিটো ওপৰলৈ মাৰি পঠোৱা হয় মাধ্যাকৰ্ষণিক বলৰ বাবে ত্বৰণটো সমান হয় 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ নেক্সটটোত দিছে কোনো এক দিশত গতিশীল বস্তু এটাৰ ত্বৰণ তাৰ গতিৰ লম্ব দিশত এইটো সম্ভৱপৰ হয় এইটো কেতিয়া হয় বস্তু এটাই বৃত্তীয় পথত সুষম দ্ৰুতিত গতি কৰিলে ইয়াৰ ত্বৰণ বস্তুটো গতিৰ দিশত লম্ব হয় যেতিয়া বৃত্তীয় পথত গতি কৰি থাকে ইয়াৰ সুষম দ্ৰুতিত গতি কৰিলে ইয়াৰ ত্বৰণটো কি হয় বস্তুৰ গতিৰ লম্ব দিশত বস্তুটো এনেকৈ গতি কৰে আৰু এটা গতিৰ দিশত লম্ব দিশত ত্বৰণটো হ'ব গতিকে এইটো সম্ভৱপৰ হয় নেক্সট কুৱেশ্যনটোত দিছে 42,250 কিলোমিটাৰ ব্যাসাৰ্ধৰ বৃত্তীয় কক্ষপথেদি কৃত্ৰিম উপগ্ৰহ এটা প্ৰদক্ষিণৰত হৈ আছে যদি ই 24 ঘণ্টাত পৃথিৱীক এবাৰ প্ৰদক্ষিণ কৰে তেন্তে তাৰ দ্ৰুতি নিৰ্ণয় কৰা গতিকে দিয়া আছে যে ব্যাসাৰ্ধটো দিয়া আছে এইটো ব্যাসাৰ্ধৰ বৃত্তীয় কক্ষপথেদি বুলি কৈছে গতিকে ইয়াৰ ব্যাসাৰ্ধটো হ'ল 42,250 কিলোমিটাৰ সময়টো দিয়া আছে আমাৰ 24 ঘণ্টা
ওদিকে অতিক্রম করা দূরত্ব এপাক ঘুরিবলে কিমান সময় লাগবে দূরত্বটা হবো 2πr বৃত্তটোর পরিধি হবো ওদিকে 2πr আমি ইমানখিনি পালো ওদিকে ইয়ার দূরত্বটো হবো সরি আমার দ্রুতি উলিয়াবলে দিছে ওদিকে দ্রুতিটো হবো দ্রুতিটো হল দূরত্ব হরণ সময় ওদিকে দূরত্বটো আমি উলিয়াই ললো দূরত্ব দূরত্ব হরণ সময়টো হল 24 ঘন্টা ওদিকে এটা আমার হরণ করে পেলাই পালো 11,055.42 কিলোমিটার পার আওয়ার 11,055.42 কিলোমিটার পার আওয়ার গতিকে কৃত্রিম উপগ্রহটোর দ্রুতি হল 11,055.42 কিলোমিটার পার আওয়ার ইয়ে পাঁচটি প্রশ্নোত্তরখানি আলোচনা করা হল এটা আলোচনা করবলে লৈছো কেটামান অতিরিক্ত প্রশ্ন প্রথম প্রশ্নটো লৈছোঁ সুষম গতি আৰু বিষম গতি কাক বোলে সুষম গতি যদি বস্তু এটা সমান সমান দূৰত্ব অতিক্ৰম কৰে তেতিয়া বস্তুটো গতি সুষম গতি বোলে সমান সমান হ'লে প্ৰথম পাঁচ মিনিটত 10 কিলোমিটাৰ গ'ল আৰু পিছৰ 5 মিনিটতো 10 কিলোমিটাৰ তাৰমানে 10 মিনিটত 20 কিলোমিটাৰ গ'ল গতিকে তেনেধৰণে যদি সমান সমান সময়টো সমান হয় আৰু তাৰ সেই সমান সময়ৰ অন্তৰালত যি দূৰত্ব অতিক্ৰম কৰে সেইটো সমান হয় তেতিয়াহ'লে তাৰ গতি সুষম গতি বোলে গতিকে বিষম গতিটো তাৰ বিপৰীতটোৱে হ'ব যদি বস্তু এটা সমান সমান সময়ত অসমান দূৰত্ব অতিক্ৰম কৰে তেতিয়াহ'লে বস্তুৰ গতিক বিষম গতি বোলে তাৰপিছত লৈছোঁ দ্ৰুতিকাক বোলে কোনো গতিশীল বস্তুৱে একক সময়ত অতিক্ৰম কৰা চৰি দ্ৰুতি কাক বোলে দ্ৰুতি একক কি কোনো গতিশীল বস্তুৱে একক সময়ত অতিক্ৰম কৰা দূৰত্বক বস্তুটোৰ দ্ৰুতি বোলে কোনো একক সময়ত গতিকে দ্ৰুতি এছ একক হ'ল মিটাৰ পাৰ ছেকেণ্ড নেক্সট লৈছোঁ বেগ কাক বোলে বেগৰ একক কি কোনো গতিশীল বস্তুৰ একক সময়ত হোৱা হৰণৰ মানকে বস্তুটোৰ বেগ বোলে মানে একক সময়ত হোৱা হৰণৰ পৰিৱৰ্তনকে চৰি হৰণৰ মানটোকে কি কৰে বস্তুটোৰ বেগ বোলা আৰু বেগৰ এছাই একক হ'ল মিটাৰ পাৰ ছেকেণ্ড একেটাই হয় দ্ৰুতি আৰু বেগৰ এছাই একক বা আমি অন্য ধৰণে ক'ব পাৰোঁ গতিশীল বস্তু এটাৰ নিৰ্দিষ্ট দিশত দ্ৰুতিকে ইয়াৰ বেগ বোলে তাৰমানে নিৰ্দিষ্ট দিশত দিশটো আমাৰ ইয়াত উল্লেখ থাকিব লাগিব সেই দ্ৰুতিৰ নিৰ্দিষ্ট দিশত হ'ব লাগিব দিশটো উল্লেখ থাকিব লাগিব দ্ৰুতিত কিন্তু দিশ নাথাকে আনহাতে আমাৰ কি হয় বেগৰ কি থাকে দিশ থাকে গতিকে সেইটোৱে পাৰ্থক্য গতিকে আমি লিখিব পাৰোঁ গতিশীল বস্তু এটাৰ নিৰ্দিষ্ট দিশত দ্ৰুতিকে ইয়াৰ বেগ বোলে নেক্সট কুৱেশ্যনটো লৈছোঁ তৰণ কাক বোলে তৰণৰ একক কি বস্তু এটাৰ প্ৰতি একক সময়ত হোৱা বেগৰ পৰিৱৰ্তনৰ হাৰকে তৰণ বোলে বস্তু এটাৰ প্ৰতি একক সময়ত হোৱা বেগৰ পৰিৱৰ্তনৰ হাৰ বেগৰ পৰিৱৰ্তনৰ হাৰকে তৰণ বোলে আৰু তৰণৰ এছাই একক হ'ল মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ আৰু চি জি এছ একক হ'ল চেণ্টিমিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ কেতিয়াবা কিছুমানত চি জি এছ এককটো সুধি দিয়ে নেক্সট লৈছোঁ সুষম তৰণ কাক বোলে উদাহৰণ দিয়ে গতিশীল বস্তু এটাৰ সমান সমান সময়ৰ ব্যৱধানত বেগৰ বৃদ্ধিৰ মান সমান হ'লে বস্তুটোৰ তৰণক সুষম তৰণ বোলে মানে বস্তু এটা সমান সময়ৰ ব্যৱধানত সময় সময়টো যদি বেগৰ বৃদ্ধিটো সমান হয় তেতিয়াহ'লে সেই তৰণক সুষম তৰণ বোলে উদাহৰণটো দিছোঁ মুক্তভাৱে অধোগমন কৰা বস্তু এটাৰ তৰণ সুষম তৰণ মুক্তভাৱে অধোগমন যে ওপৰৰ পৰা আমি বস্তু এটা যেতিয়া পেলাই দিওঁ ওপৰৰ পৰা বস্তু এটা পেলাই দিলে তাৰ যিটো তৰণ হয় সেইটো সুষম তৰণৰ উদাহৰণ নেক্সট লৈছোঁ বিষম তৰণ কাক বোলে গতিকে ইয়াৰ বিপৰীতটোৱে হ'ব সমান সময়ৰ ব্যৱধানত বেগৰ বৃদ্ধিৰ মান বেলেগ বেলেগ হ'লে বস্তুটোৰ তৰণক বিষম তৰণ বোলে তাৰপিছত লৈছোঁ সুষম তৰণত গতি কৰা বস্তুৰ গতি বিষয়ক সমীকৰণ তিনিটা লিখা আমি তিনিটা সমীকৰণ পাওঁ গতি বিষয়ক আৰু সেই সমীকৰণ তিনিটা হ'ল আমি প্ৰথমটো পাইছিলোঁ ভি ইজ ইকুৱেল টু ইউ প্লাছ এ টি আৰু ছেকেণ্ডটো পাইছোঁ এছ ইজ ইকুৱেল টু ইউ টি প্লাছ হাফ অফ এ টি স্কুৱেৰ আৰু থাৰ্ডটো পাইছোঁ টু এ এছ ইজ ইকুৱেল টু ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ য'ত নেকি ইয়াত ভি মানে হ'ল আমাৰ বস্তুটোৰ অন্তিম বেগ ইউ মানে হ'ল বস্তুটোৰ প্ৰাৰম্ভিক বেগ ভি মানে হ'ল অন্তিম বেগ টি মানে হ'ল সময় এ মানে হ'ল তৰণ এছ মানে হ'ল দূৰত্ব গতিকে এই সূত্ৰকেইটা ব্যৱহাৰ কৰি আমি বিভিন্ন ধৰণৰ গাণিতিক সমস্যাসমূহ সমাধান কৰিব পাৰিম শেষত এটা লৈছোঁ সুষম বৃত্তীয় গতি কাক বোলে
বস্তু এটাই বৃত্তাকার পথেৰে সুষম দ্ৰুতিৰে গতি কৰিলে তাৰ গতি সুষম বৃত্তীয় গতি বোলে গতিকে ইয়াৰ বেগটো কেনেকৈ উলিওৱা হয় ভি ইজ ইকুৱেল টু টু পাই আৰ বাই টি টু পাই আৰটো হ'ল দূৰত্বটো যিটো বৃত্তৰ পৰিধি হয় আৰু তাক যেতিয়া সময়েৰে হৰণ কৰোঁ আমি তাৰ বেগটো পাওঁ মানে দ্ৰুতিটো পাওঁ গতিকে এই পাঠটিৰ এইখিনি আছিল প্ৰশ্ন উত্তৰ আশা কৰিছোঁ ইয়াৰ পৰা তোমালোকে নিশ্চয় উপকৃত হ'বা থেংক ইউ